বুকুর সিপারে এহেজার গোলাপে রঙা রঙা কলি মেলে। উইশিং ইউ এ ভেরি হ্যাপি বার্থডে পাপনদা। হাই পাপনদা, জন্মদিনৰ বহুত বহুত শুভকামনা আৰু মৰম জাচিছোঁ, লগতে অনাগত দিনবোৰ যাতে এনেদৰে মৰমবোৰ বিলাই যায় তাৰে কামনা কৰিছোঁ। হেপি বাৰ্থডে পাপনদা। প্ৰতিদিনে তুমি দিয়া আহি হে পাহিফু, ও জীৱন তুমি ৰহনিয়া ৰমৰে বুৰ। জন্মদিনৰ আন্তৰিক মৰম আৰু শুভেচ্ছা থাকিল আপোনালৈ পাপনদা। মৰমৰ পাপনদা, আজিৰ এই শুভ ক্ষণত আপোনাক জন্মদিনৰ অলেখ শুভকামনা থাকিল। আশা কৰোঁ আপুনি ভালে থাকিব আৰু অসমৰ লগতে গোটেই ভাৰতবৰ্ষৰ সংগীতৰ জগতখনত আপুনি এক উজ্জ্বল নক্ষত্ৰ হৈ জীৱিত থাকিব। Wish you a many happy returns of the day, Papanda.